এজোপা নীলা অপৰাজিতা পঞ্চমুখী ফুলৰ পুলি, এজোপাও নীলা অপৰাজিতা ফুলৰ পুলি, কিন্তু পঞ্চমুখী নে একমুখী সেয়া মই সম্পূৰ্ণ শুদ্ধ ৰূপত ক'ব নোৱাৰিম, কাৰণ কি গুটি পচাইছিলোঁ মোৰ মনত নাই, কিন্তু নীলা অপৰাজিতা ফুলৰ পুলি ফুলিলে গম পাম। প্ৰিয় দৰ্শক, এয়া চাওক মোৰ হাতত এয়া দুপাহ অপৰাজিতা ফুল, দুয়োপাহে নীলা কিন্তু এইপাহ একমুখী অৰ্থাৎ এপহীয়া, লগত এইপাহ চাওক এইপাহ পঞ্চমুখী অৰ্থাৎ ফুলপাহত পাঁচটা পাহি আছে, 1, 2, 3, 4, 5। অপৰাজিতা ফুল বগা আৰু নীলা দুবিধ আছে বুলি আমি সকলোৱে জানো, কিন্তু সাধাৰণতে আমাৰ চকুত নপৰে যে অপৰাজিতা একমুখী আৰু পঞ্চমুখী এনেকৈও দুভাগত বিভক্ত হৈ আছে। এয়া চাওকচোন আমাৰ হাতত একমুখী আৰু পঞ্চমুখী দুয়োবিধ ফুল মই আপোনালোকক দেখুৱালোঁ। দুয়োবিধ ফুলতেই যদিও বা সমানেই মেডিচিনেল ভেলু আছে, ঔষধি গুণ আছে, তথাপিও স্বাভাৱিকতে একমুখী অৰ্থাৎ এপহীয়া ফুলপাহত অলপ হ'লেও ৰস কম হ'ব, পঞ্চমুখীত ৰস অলপ হ'লেও বেছি হ'ব। সেইকাৰণে আপুনি যেতিয়া চাহ খাব অৰ্থাৎ অপৰাজিতা ফুলৰ ৰস খাব, তেতিয়া আপুনি পঞ্চমুখী যদি খায় তেতিয়াহ'লে একাপত পঞ্চমুখী যদি দুপাহ বা তিনিপাহ লয়, একমুখী কিন্তু কেইবাপাহো ল'ব লাগিব, তেতিয়াহে আপোনাৰ ৰস সমান পৰিমাণে পাব। প্ৰিয় দৰ্শক, তেনে সাধাৰণ ভিডিঅ', কিন্তু আমাৰ মাজত আচলতে এনেকুৱা ধৰণৰ সচেতনতা থাকিব লাগে যে আমি একমুখী খাইছোঁ নে পঞ্চমুখী খাইছোঁ, কাৰণ একমুখী খাওঁতে আমি কম ফুল ল'ম, তেতিয়া আমাৰ কম ৰস পাম, পঞ্চমুখী ফুলত আমি বেছিকৈ ৰস পাম, আৰু সমান ৰস যদি পাবলৈ হয় তেতিয়াহ'লে স্বাভাৱিকতে একমুখী অলপ বেছিকৈ ল'বই লাগিব। ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ কৰাৰ উপৰিও মতামত দিব বুলি আশা কৰিলোঁ। এয়া চাওক মোৰ হাতত কণীৰ বাকলি, কণীৰ বাকলিখিনি মই এতিয়া এনেকৈ মিহিকৈ গুড়ি কৰি লৈছোঁ, আপোনালোকে ইচ্ছা কৰিলে মিক্সিটো বটি ল'ব পাৰে। এই কণীৰ বাকলিখিনি যদি আমি মাটিত মিহলাই দিওঁ তেতিয়াহ'লে কণীৰ বাকলি সাৰ নহয়, কিন্তু কণীৰ বাকলিৰ পৰা জৈৱিক ঔষধ এবিধ ওলাব, যিবিলাক ঔষধে যিবোৰ কাটৱৰ্ম আছে মাটিত সেই কাটৱৰ্ম মাৰি পেলায়। অৰ্থাৎ কাটৱৰ্ম যদি থাকে তেতিয়াহ'লে ফুলৰ পুলি বা শাকৰ পুলি যি পুলিয়েই নহওক পুলিটো কাটি পেলাই তেনেকুৱা পোকবিলাক মাৰে, কণীৰ বাকলিৰ সেইটো ঔষধি গুণ আছে। এতিয়া মই ইয়াত নীলা পঞ্চমুখী অপৰাজিতা ফুলৰ গুটি পচাম। এয়া এটা পুলি গজি আছে, মই আগতে আপোনালোকক কৈছিলোঁ এই পুলিটো পঞ্চমুখী নে একমুখী মই ক'ব নোৱাৰোঁ, কাৰণ গুটি ৰুওঁতে মই সেয়া গম পোৱা নাছিলোঁ, লোকে দিয়া গুটি আনৰ পৰা আনিছিলোঁ, কিন্তু আজি যিকেইটা গুটি মই পচাম এইকেইটা গুটি পঞ্চমুখী ফুলৰ গুটি। গুটি সকলোৱে পচাব জানে, মাটি কেনেকৈ অলপ ৰুকি গুটি পচাব লাগে, এয়া চাওক এনেকৈ মই গুটি পচাইছোঁ। প্ৰিয় দৰ্শক, ৰূপাঞ্জলি ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে, এতিয়াও যদি ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰক। ৰূপাঞ্জলি ৰঙানৈ ফেচবুক পেজ, ৰূপাঞ্জলি ৰঙানৈ ইনষ্টাগ্ৰাম লাইক কৰক, ফ'ল' কৰক, তেতিয়া আমাৰ প্ৰত্যেকটো নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি পাই থাকিব। এটা গুটি গজিলে, এয়া দুপতীয়া হৈছে, মই পুলি আপোনালোকক দেখুৱাই আছোঁ লাহে লাহে কেনেকৈ পুলি ডাঙৰ হৈছে। টাবত অৱশ্যে লগত আছে জলকীয়াৰ পুলি কেইটামান, এয়া চাওক লাহে লাহে পুলিবিলাক ডাঙৰ হৈ গৈ আছে, কিন্তু এটা পুলিয়েই ডাঙৰ হ'ল, কিছুমান পুলি অলপ দেৰিকৈ গজিব আৰু কিছুমান গুটি অৱশ্যেই নগজে, কাৰণ গুটিখিনি সম্পূৰ্ণৰূপে গোটা গোটা নাছিলে, মাজে মাজে কেইটামান গুটি চেপেটা আছিলে। যি কি নহওক এতিয়া পুলিবিলাক এয়া ডাঙৰ হৈছে, এইখিনি পুলিৰ পৰাও অলপমান পুলি মই দিলোঁ মোৰ লগৰ কেইজনমানক, এয়া ইয়াতো এজোপা পুলি ডাঙৰ হৈছে। একেই অপৰাজিতা ফুলত যে এনেকৈ দুবিধ পোৱা যায়
এপহিয়া আৰু পাঁচপহিয়া, সেয়া যিসকলে জানে সেইসকলৰ কাৰণে তেনেই সাধাৰণ, কিন্তু নজনাসকলৰ কাৰণে আজি ভিডিঅ'টো কামত আহিব বুলি মই ভাবিছোঁ। ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ কৰাৰ উপৰিও মতামত দিব বুলি আশা কৰিলোঁ। আপোনালোক কুশলে থাকক, আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলীয়ে বিদায় ললোঁ, নমস্কাৰ।